অসমীয়া হৈছে দ্ৰুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্চল দীপাৱলীৰ দিনাই ডিস্পুৰৰ বিধায়ক আবাসত অঘটন চি ব্লকৰ প্ৰথম মহলাৰ গ্লাছত গুলিৰ আঘাতৰ দৰে চিত্ৰ আৰক্ষী আয়ুক্তৰ নেতৃত্বত ঘটনাস্থলীৰ শিশুসকলৰ বিষয়ে তদন্ত তন্নতন্ন পৰীক্ষা ডিস্পুৰৰ বিধায়ক আবাসৰ ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে বিধায়ক আবাসৰ ভিতৰত সংঘটিত ঘটনাই উদঙাই দিছে নিৰাপত্তাৰ স্বৰূপ গ্লাছত গুলি লগাৰ দৰে চিহ্ন দেখিবলৈ পোৱা গ'ল অৱশ্যে আৰক্ষীৰ অনুসন্ধান অব্যাহত আছে গুৱাহাটীত প্ৰতিদিনে বৃদ্ধি পাইছে অপ্ৰচলিত ঘটনা সৰ্বসাধাৰণৰ কথা বাদেই ডিস্পুৰতে সুৰক্ষিত নহয় জনপ্ৰতিনিধি গুৱাহাটী সুৰক্ষিত কৰিবলৈ সমগ্ৰ গুৱাহাটীতে চি চি টিভি লগোৱাৰ পিছতো এনে ঘটনা সংঘটিত হৈছে বিধায়ক আবাসতেই বিকল চি চি টিভি কেমেৰা ডিস্পুৰৰ বিধায়ক আবাসত চি চি টিভি আছে যদিও বিকল হৈ থকা তদন্তৰ ক্ষেত্ৰত বিভাজন কৰিছে আৰক্ষী বিধায়কৰে নিৰাপত্তা দিব নোৱাৰা চৰকাৰে কিদৰে সৰ্বসাধাৰণৰ নিৰাপত্তা দিব তাক লৈ উঠিছে প্ৰশ্ন মৰিয়নীৰ এক নম্বৰ ৱাৰ্ডৰ জ্যোতিনগৰত নাহৰ পুতুকীৰ সন্ত্ৰাস দীপাৱলীৰ কলগছ কাটিবলৈ যাওঁতে বাৰীৰ পিছফালে ওলাল নাহৰ পুতুকী কিছুদিন পূৰ্বে এখন হোটেলৰ এজন কৰ্মচাৰীক নাহৰ পুতুকী আক্ৰমণ কৰিছিল ফৰেষ্ট কলনীৰো দুজন ৰেল কৰ্মচাৰীক নাহৰ পুতুকী আক্ৰমণ কৰিছিল মহানগীৰ ছয়মাইলত হত্যাকাণ্ডৰ নতুন মূৰ অঞ্জু দৰ্জীৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল হাউলীৰ মণিৰ খানৰ মৃত্যুৰ দুই মাহ পূৰ্বৰে পৰা পূৰ্বাছা এপাৰ্টমেণ্টত একেলগে আছিল দুয়ো এটা সপ্তাহৰ পূৰ্বে ব্যৱসায়ৰ কামত বাহিৰলৈ গৈছিল মণিৰ খান ছয়মাইলৰ যুৱতীৰ হত্যাকাণ্ডত নাম ফাঙুৰ খোৱা মণিৰ খান এতিয়া পলাতক মণিৰ খান বিবাহিত আছিল দুটা সন্তানৰ পিতৃ তিনিমাহ পূৰ্বৰ পৰা এপাৰ্টমেণ্টৰ প্ৰথম মহলাত আছিল দুয়ো ফ্লেটৰ মালিকক দুয়ো বিবাহপাশত আবদ্ধ হোৱাৰ কথা জনাইছিল ছয়মাইলৰ পূৰ্বাছা এপাৰ্টমেণ্টৰ ফ্লেটত উদ্ধাৰ হৈছিল অঞ্জু দৰ্জীৰ উলি যোৱা মৃতদেহ আৰক্ষী আৰু দণ্ডাধীশৰ উপস্থিতিত বিচনাত পৰি থকা অৱস্থাত উদ্ধাৰ হৈছিল অঞ্জুৰ মৃতদেহ অঞ্জুৰ দেহৰ পিছফালে আছিল আঘাতৰ চিন দেওবাৰে জি এম চি এইচত সম্পন্ন হয় মৃতদেহৰ মৰণোত্তৰ পৰীক্ষা বিউটিচিয়ানৰ কাম কৰিবলৈ প্ৰায় 4 মাহ পূৰ্বে গুৱাহাটীলৈ আহিছিল অঞ্জু মণিৰ খানৰ সৈতে হোৱা সম্পৰ্কৰ কথা নাজানিছিল পৰিয়ালৰ লোকে ভিডিঅ' কলযোগে মাতৃক মণিৰ খানক দেখুৱাইছিল অঞ্জুৱে মহানগৰীত বৃদ্ধ দম্পতীক প্ৰবঞ্চনা কাণ্ডত বিতৰ্কত গীতানগৰ আৰক্ষী এবছৰ পূৰ্বে এজাহাৰ দাখিলৰ পাছতো আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা নোলোৱাৰ অভিযোগ ৰাজস্থানৰ জোঁৱাইৰে মিলি নিজ কন্যাই লুটি পুতি নিছিল পিতৃ মাতৃৰ ধন আজি পোহৰৰ উৎসৱ দীপাৱলী ঠায়ে ঠায়ে অনুষ্ঠিত কালী পূজাও কালি হৈ গ'ল নানাৰঙী আলোকসজ্জাৰে উজ্বলিল ঘৰ দুৱাৰ অনুষ্ঠান প্ৰতিষ্ঠান ৰাজ্যজুৰি দীপাৱলীৰ ব্যাপক আনন্দ ডিব্ৰুগড়ৰ মোহনাঘাটত মৃতদেহ উদ্ধাৰ মৃতদেহটো নিখোজ হোৱা দিগন্ত কাকতি বুলি জানিব পৰা গৈছে ব্ৰহ্মপুত্ৰৰ বুকুত উদ্ধাৰ হৈছে মৃতদেহটো মাতৃৰ পিণ্ড দিবলৈ গৈ পিছলি পৰিছিল দুই ভাতৃ 8 নৱেম্বৰত সংঘটিত হৈছিল এই ঘটনা কালী পূজা দেৱালীৰ আনন্দ উৎসাহৰ মাজতে গোলাঘাটৰ আঠাবাৰীত ভয়ংকৰ অগ্নিকাণ্ড জুইত জাহ গ'ল 3টা বাসগৃহৰ লগতে এখন ব্যৱসায়িক প্ৰতিষ্ঠান সামান্য ক্ষতিগ্ৰস্ত আন এখন দোকান জুইত ক্ষতিগ্ৰস্ত কেইবালাখ টকাৰ সা সামগ্ৰী দীপাৱলীৰ পিছতে দিল্লীত পুনৰ ভয়ংকৰ বায়ু প্ৰদূষণ ফটকা আতচবাজীৰ ধোঁৱাই আৱৰি ধৰিছে দিল্লীৰ আকাশ বতাহ সোমবাৰে পুৱাই দিল্লীত বায়ু প্ৰদূষণৰ মাত্ৰা ভয়ংকৰ হাৰত বৃদ্ধি দিল্লীৰ বহু ঠাইত এয়াৰ কোৱালিটি ইণ্ডেক্স চমুকৈ AQI 800 ঘৰ অতিক্ৰম কৰিছে বিশ্বকাপত অভিলেখ গঢ়িলে ভাৰতে বিশ্বকাপত একেৰাহে 9খন মেটছত জয়লাভ কৰি অভিলেখ টীম ইণ্ডিয়াৰ অভিলেখ অষ্ট্ৰেলিয়াৰ পিছত একেবাৰে সৰ্বাধিক খেল জয় কৰা দলত পৰিণত হ'ল টীম ইণ্ডিয়া ইয়াৰ পূৰ্বে অষ্ট্ৰেলিয়াই 2003 আৰু 2007ৰ বিশ্বকাপত একেৰাহে 11খনকৈ খেলত জয়লাভ কৰিছিল ভাৰতে 2003 চনত সৰ্বাধিক 8খন খেলত একেৰাহে জয়লাভ কৰিছিল 2003ৰ বিশ্বকাপৰ ছেমি ফাইনেল অৰ্থাৎ 9নম্বৰ খেলখনত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হৈছিল ভাৰত এইবাৰ ভাৰতে বিশ্বকাপ জয় কৰিলে একেৰাহে 11খন খেলত জয়লাভৰ অভিলেখ গঢ়িব পাৰিব নিশা গোলাঘাটত উত্তপ্ত পৰিস্থিতি এখন বাহনৰ গ্লাছ ভঙা কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি গোলাঘাটৰ ভগা গাঁৱত অচিনাক্ত লোকৰ আক্ৰমণ বাহনত অৰুণ গোহাঁই নামৰ লোকজনৰ বাহনৰ আক্ৰমণ বাহনৰ পিছফালৰ দুখন গ্লাছ ভাঙি অচিনাক্ত লোকে ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত বন্যহস্তীক হত্যা কৰি চোৰাং চিকাৰীয়ে কাটি নিলে দাঁত কচুগাঁও ডিভিজনৰ চানপান ৰেঞ্জত উদ্ধাৰ হৈছে মৃত হাতীটো ৰাষ্ট্ৰীয় উদ্যানৰ ৰাইট লাইন 4 RMP কোৰ জংঘলত মৃত হাতীটো দেখাৰ পাছতে হাহাকাৰ বন বিভাগত দীপাৱলীৰ দিনাই মানকাছত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত নিমিষতে ভস্মীভূত কাপোৰ আৰু তোলাৰ এটা গুদাম মানকাছৰ চহৰৰ ইউকো বেংকৰ সন্মুখত সংঘটিত হয় এই অগ্নিকাণ্ড ঘটনাস্থলীত অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ী উপস্থিত হৈ জুই নিৰ্বাপন কৰে কলিয়াবৰৰ কুঠৰীত বনৰীয়া মহৰ খোচত এজনৰ মৃত্যু মহৰ খোচত মৃত্যু হোৱা লোকজনৰ নাম উত্তম বাউৰী কুঠৰীৰ হাতীদণ্ডিত সংঘটিত হৈছে কৰুণ ঘটনাটো গৰু চৰাবলৈ যাওঁতে মহৰ মুখামুখি হৈছিল উত্তম বাউৰী উত্তম বাউৰীৰ মৃত্যুৰ শোকৰ চাহ কুঠৰী দীপাৱলী উপলক্ষে গন্ধিয়াত এজন যুৱকে সাজি উলিয়ালে চন্দ্ৰযান ওজাপাৰাৰ শিল্পপ্ৰাণ দ্বিজেন্দ্ৰ ভাগৱতীয়ে কান্দেনী আই মন্দিৰ প্ৰাংগণত চন্দ্ৰযান 3 সুন্দৰকৈ প্ৰদৰ্শন কৰে চিত্ৰশিল্পী ভাগৱতীয়ে বিগত কেইবাবছৰ ধৰি বিভিন্ন আৰ্হি তৈয়াৰ কৰি আহিছে শিৱসাগৰত দীপাৱলী উপলক্ষে দেখা গৈছে পাৰভঙা উৎসাহ বিশেষকৈ আতচবাজী তথা ফটকা ব্যৱসায়ীসকলৰ মুখত বিৰিঙিছে হাঁহি পুৱাৰে পৰা ফটকাৰ প্ৰতিষ্ঠানত ভিৰ কৰিছে গ্ৰাহকে নানাৰঙী আতচবাজী বিচাৰি ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত উত্তপ্ত পৰিৱেশ
দীপাবলীৰ নিশা করিমগঞ্জত ভয়ানক অগ্নিকাণ্ড, ভস্মীভূতকাৰীৰ পাৰ্টছৰ দোকান, করিমগঞ্জৰ কানি চাইডত কে টি এণ্টাৰপ্ৰাইজ নামৰ দোকান সম্পূৰ্ণৰূপে জুইত চাহ চাই অগ্নিৰ্বাপক বাহিনীৰ তিনিখন বাহনেৰে জুই নিৰ্বাপন। উত্তৰাখণ্ডৰ চিল্কিয়াৰা টানেলত আবদ্ধ 40 শ্ৰমিকক উদ্ধাৰ অভিযান অব্যাহত। এন ডি আৰ এফ আৰু এছ ডি আৰ এফৰ দেওবাৰে পুৱা প্ৰায় 5 বজাত চিল্কিয়াৰা টানেলৰ এটা অংশ ভাগি পৰাৰ ফলত আবদ্ধ হৈ পৰিছিল 40জনকৈ শ্ৰমিক। উত্তৰকাশীত চিল্কিয়াৰাৰ পৰা দণ্ডাল গাঁৱলৈ নিৰ্মাণ কৰি আছে এটা টানেল, টানেলটোত কাম কৰি থাকোঁতেই ঘটিছিল দুৰ্ঘটনা। আবদ্ধ আটাইকেইজন শ্ৰমিকক নিৰাপদ আছে আৰু তেওঁলোকক অক্সিজেনৰ যোগান ধৰা হৈছে। বাহিৰৰ পৰা শ্ৰমিকসকলৰ সৈতে অহৰহ যোগাযোগত আছে উদ্ধাৰকাৰী দল। শ্ৰমিকৰ দলটোলৈ পানী আৰু খাদ্য সামগ্ৰীও প্ৰেৰণ কৰা হৈছে। সুৰংগটো মুকলি কৰিবলৈ চেষ্টা চলাই থকা হৈছে। মহানগৰীৰ বৃদ্ধ দম্পতীক প্ৰবঞ্চনা কাণ্ডত মুখ্যমন্ত্ৰীৰ সহায় বিচাৰিলে অসহায় দম্পতীয়ে নিজ কন্যা ৰাজস্থানৰ জোৱাইৰে মিলি প্ৰবঞ্চনা কৰিছিল বৃদ্ধ দম্পতীক। প্ৰবঞ্চনাৰে কন্যাই বেংকৰ পৰা প্ৰায় 38 লাখ টকা 40 দিনা সোণ সৰবৰাহ সৰকাই নিয়াৰ অভিযোগ। বিজেপি বিপিএফৰ মিত্ৰতা সন্দৰ্ভত হাগ্ৰামা মহিলাৰীৰ মন্তব্য। মিত্ৰতা সম্পৰ্কত বিপিএফৰ সিদ্ধান্ত সলনি হোৱা নাই, বিপিএফে অকলেই লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব, সাৰদা লেন কালি পূজাত সেৱা জনায়, এই মন্তব্য হাগ্ৰামা মহিলাৰীৰ। গোলাঘাটৰ মৰঙী মৌজাত দীপাৱলীৰ আনন্দ উল্লাস মান কৰিছে বন্যহস্তীয়ে। বন্যহস্তীৰ চৰণীয়া পথাৰ হৈছে কৃষকৰ পকা ধাননিৰ পথাৰ। পকা ধানৰ পথাৰত হাতীৰ জাকে প্ৰৱেশ কৰি তহিলং কৰিছে ধান। বন বিভাগেও খেদিব পৰা নাই হাতীৰ জাক। ধেমাজিৰ চিমেণ্ট চাপৰি গাঁও পঞ্চায়তৰ পি এম এ ৱাই গৃহ আৱণ্টনত ব্যাপক দুৰ্নীতি। আৱাস গৃহ প্ৰদানত হিতাধিকাৰীৰ পৰা ধন সংগ্ৰহৰ অভিযোগ। প্ৰতিগৰাকী হিতাধিকাৰীৰ পৰা 5,000 টকা সংগ্ৰহ। ঘৰ প্ৰদানৰ নামত ধন লৈছে পঞ্চায়তখনৰ একাংশ সদস্য। দীপাৱলীৰ সন্ধিয়া জাজৰিত জিকিৰ পৰিৱেশন কৰিলে মৰিগাঁৱৰ আয়ুক্ত। জিলা আয়ুক্ত দেৱাশীষ শৰ্মাই জিকিৰ পৰিৱেশন কৰি মুগ্ধ কৰে উপস্থিত ৰাইজক। জাজৰি আঞ্চলিক জিকিৰ জাৰি চৰ্চা মঞ্চৰ উদ্যোগত অনুষ্ঠিত হৈছিল দুদিনীয়া জিকিৰ আৰু জাৰিৰ কৰ্মশালা। হাতশিঙিমাৰীৰ বুটতোলা মাছ বজাৰত উদ্ধাৰ হৈছে এটা মৃতদেহ। সোমবাৰে পুৱতি নিশা ৰাইজে প্ৰত্যক্ষ কৰে মৃতদেহটো। মৃতদেহটো হাতশিঙিমাৰীৰ থানাপাৰাৰ সত্য মধক্তৰ বুলি জানিব পৰা গৈছে। আৰক্ষীয়ে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। দীপাৱলী নিশা হায়দৰাবাদত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। হায়দৰাবাদৰ চালিবান্দা অঞ্চলৰ বাজাজ ইলেক্ট্ৰনিকছৰ ইলেক্ট্ৰনিক শ্ব'ৰুমত সংঘটিত হয় এই অগ্নিকাণ্ড। দুমহলীয়া অট্টালিকাটো সম্পূৰ্ণৰূপে জুইলে লিহান শিখাই আগুৰি ধৰে। নলবাৰীৰ নলিচা কামাখ্যা মন্দিৰত দুদিনীয়াকৈ উদযাপন কালী পূজা। ৰাজ্যজুৰি শ্যামা পূজাতকৈ উখল মাখল পৰিৱেশ। কালী পূজাৰ লগত সংগতি ৰাখি বিভিন্ন ধৰ্মীয় অনুষ্ঠানৰো আয়োজন। নিশা বলি বিধানেৰে মা কালীৰ আশীৰ্বাদ বিচাৰিলে ভক্তসকলে। বিধায়ক আৱাসত চিচিটিভিৰ ব্যৱস্থাক লৈ ক্ষোভ বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। চিচিটিভিৰ নামত কোটি কোটি টকা ব্যয় কৰিছে কিন্তু বিকল হৈ আছে। বিধায়ক আৱাসত বিধায়কসকলৰ নিৰাপত্তাক লৈ চিন্তিত। ব্লক চিৰ বিধায়কসকলৰ নিৰাপত্তাক লৈ প্ৰশ্ন। বিধায়ক আৱাসৰ ঘটনাক আৰক্ষীয়ে গুৰুত্ব সহকাৰে লৈ নিৰপেক্ষ তদন্ত কৰাৰ আহ্বান। ফৰেনচিক এক্সপাৰ্টৰ সহায়ত বিষয়টোৰ তদন্তৰ দাবী। গুগলৰ পৰা বুলেট ইঞ্জুৰী ইন গ্লাছৰ কিছুমান ফটো সংলগ্ন কৰি এখন লিখিত অভিযোগ দাখিল কৰিছে বিভাগীয় কৰ্তৃপক্ষ। নগাঁও বৰহমপুৰৰ ব্লক কংগ্ৰেছৰ নতুন সভাপতি নিযুক্ত আৰু বৰহমপুৰ ব্লক কংগ্ৰেছৰ নতুন সভাপতি নিযুক্তি দিলে ৰঞ্জিত বৰাক। পূৰ্বৰ ধীৰেণ গোস্বামীৰ ঠাইত ৰঞ্জিত বৰাক নিযুক্তি দিয়ে। সুৰেশ বৰাৰ পদত্যাগৰ পিছতে কংগ্ৰেছ ত্যাগ কৰিছিল গোস্বামীয়ে। বাইহাটা চাৰিআলিত আইনৰ নিৰ্দেশ নামানে এখন ব্যক্তিগত খণ্ডৰ চিকিৎসালয়। অভেল নামৰ চিকিৎসালয়খনত যুৱতীক কৰালে গৰ্ভপাত। গৰ্ভপাত কৰাটো অবৈধ যদিও চিকিৎসালয়খনে ধনৰ লোভত কৰাই গৰ্ভপাত। আৰক্ষী গোচৰ দিলেও নলয় ব্যৱস্থা। দেৱাৰে নিশা তিনিচুকীয়াৰ পৰ্বতীয়া বিধ্বংসী অগ্নিকাণ্ড। পৰ্বতীয়াৰ শক্তি বিভাগৰ কাৰ্যালয়ৰ সন্মুখতে ভয়ংকৰ অগ্নিকাণ্ড। সৌৰভ সুৰেখ নামৰ এজন লোকৰ বাসগৃহত নিশা সংঘটিত হয় অগ্নিকাণ্ড। অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতা জুই নিৰ্বাপন। তামিলনাডুৰ কাশীপুৰমত উদযাপন কৰা হ'ল দেৱালী। দীপাৱলীৰ নিশা ঐতিহাসিক বাৰাধৰাজা পেৰুমাল মন্দিৰত পূজাৰ ভক্তৰ ভিৰ। দীপাৱলীৰ নিশা মন্দিৰটোত ভৱিষ্যৎবাণী কৰা হয় এই অনুষ্ঠানত ভক্তসকলে পতাকা ফুটাই আনন্দ কৰা দেখা গ'ল। ৰাহুল গান্ধীৰ লগত গা ঘেলাই বিধায়ক হৈছিল জয়ন্ত মল্ল বৰুৱা। খ্ৰীষ্টাচাৰ নাজানে জয়ন্ত মল্ল বৰুৱাই, সেয়ে মোৰ দৰে জ্যেষ্ঠ বিধায়কৰ বিৰুদ্ধে এনেদৰে মন্তব্য কৰিছে। এই মন্তব্য ৰকিবুল হুছেইনৰ। জয়ন্ত মল্লৰ বিৰুদ্ধে ইডি লগাবলৈ দাবী মুখ্যমন্ত্ৰী। মন্ত্ৰী জয়ন্ত মল্লৰ বিৰুদ্ধে তীব্ৰ আক্ৰমণ বিধায়ক ৰকিবুল হুছেইনৰ। জয়ন্ত মল্লই কেনেকৈ ইমান টকাৰ ঠিকা দিব পাৰে বুলি প্ৰশ্ন। বৰহমপুৰত আমি অচিন কাঠত থোৰা লগাইছিলোঁ বুলিও মন্তব্য। দুই এদিনতে ঘোষণা হ'ব নগাঁও জিলা কংগ্ৰেছৰ সভাপতিৰ নাম। গোৰ্খা সম্প্ৰদায়ৰ কৃষিভিত্তিক উৎসৱ তিহাৰ উদযাপন। গোৰ্খাসকলে পালন কৰি অহা তিহাৰ উৎসৱত আজিৰ তৃতীয়টো দিন। বাক্সাৰ নিকাশিত গৃহস্থৰ ঘৰে ঘৰে গৈ ভৈলী নৃত্য পৰিৱেশন কৰিলে মহিলাসকলে। এই ভৈলী নৃত্যত গীত গায় গৃহস্থৰ কুশল মংগল কামনা কৰা হয়।
ৰাস মহোৎসৱক লৈ উখলমাখল ৰাজ্য চলিছে ৰাসৰ পূৰ্ণ প্ৰস্তুতি। গাঁৱৰ জীয়ৰীসকল ব্যস্ত ৰাসৰ আখৰাত। কলিয়াবৰৰ শ্ৰী শ্ৰী শ্ৰৱণী সত্ৰত ৰাস মহোৎসৱৰ ব্যাপক প্ৰস্তুতি। সতী ৰাধিকা মহিলা তীৰ্থৰ উদ্যোগত আয়োজন কৰিছে শ্ৰীকৃষ্ণ ৰাসলীলা। শ্বিলঙৰ বিজনী পাণবাৰী কালী মন্দিৰত 84 সংখ্যক কালী পূজাৰ আয়োজন। এইবেলি নদিনীয়াকৈ আয়োজন কৰিছে কালী পূজা। বিজনী পাণবাৰী কালী মন্দিৰত উখল মাখল পৰিৱেশে বিৰাজ কৰিছে। কালী পূজাৰ লগত সংগতি ৰাখি আয়োজন কৰিছে সাংস্কৃতিক অনুষ্ঠান। মাত্ৰ 100 টকাক লৈ লংকাকাণ্ড সংঘটিত হ'ল কৰিমগঞ্জত। দুই পক্ষৰ আক্ৰমণ প্ৰত্যাক্ৰমণত কেইবাজনো আহত। ৰাজা আহমদ নামৰ লোকজনৰ সৈতে কাজিয়া হয় আব্দুল নূৰ নামৰ লোকজনৰ। সামগ্ৰী আনি দিয়াৰ নামত 100 টকা খুজিছিল ৰাজা আহমেদক। ওলোটাই ৰাজা আহমেদে আক্ৰমণ কৰে আব্দুল নূৰক। পশ্চিম গুৱাহাটীৰ ৰাণী অঞ্চলত ধান খেতিত খুৰপোকৰ আক্ৰমণ। খুৰপোকৰ বাবে নষ্ট হৈছে বিঘাই বিঘাই ধান খেতি। ৰাজ্যত ধান খেতিৰ বাবে বিখ্যাত অঞ্চলটোত খুৰপোকে চলাইছে তাণ্ডৱ। দিনতকৈ নিশা বেছিকৈ আক্ৰমণ কৰে খুৰপোকে। কৃষি বিভাগে দিব পৰা নাই সমাধানৰ কোনো পথ। নীলবাগানত মাদ্ৰাছাই জলিলিয়াৰ দ্বিবাৰ্ষিক অধিৱেশন উপলক্ষে ৰাজহুৱা অনুষ্ঠান। প্ৰধান অতিথি হিচাপে উপস্থিত হজৰত মৌলানা খলিলুৰ ৰহমান সজ্জাদ নোমানী। উপস্থিত থাকিব বিশ্ব নবী হজৰত মহম্মদৰ আত্মীয়। পৰৱৰ্তী দিনবোৰত দ্বিবাৰ্ষিক অধিৱেশন উপলক্ষে গঠন কৰা হৈছে এখন কমিটি। হামাছৰ সমান্তৰালকৈ ইজৰাইলক আক্ৰমণ কৰিছে হিজবুল্লাহ সন্ত্ৰাসবাদীয়ে। লেবাননৰ হিজবুল্লাহ সন্ত্ৰাসবাদী আক্ৰমণত নিহত ইজৰাইলী সেনা 7 ইজৰাইলী সেনা নিহত হৈছে হিজবুল্লাহৰ আক্ৰমণত। আহত হৈছে ইজৰাইলৰ 10 সেনা। ইফালে গাজা ষ্ট্ৰীপত ইজৰাইলৰ আক্ৰমণক ধিক্কাৰ জনাইছে ৰাষ্ট্ৰসংঘই। ইজৰাইল বায়ুসেনাৰ আক্ৰমণত ধ্বংস হৈছে গাজাৰ কেইবাখনো হস্পিটেল। 36 দিনত 137টা আক্ৰমণ চলাইছে হস্পিটেলৰ ওপৰত। এই তথ্য প্ৰকাশ কৰিছে ৰাষ্ট্ৰসংঘই। যুদ্ধবিধ্বস্ত গাজালৈ ইজিপ্তে প্ৰেৰণ কৰিছে সাহায্য সামগ্ৰী। ইজিপ্তৰ পৰা 80খন ট্ৰাকযোগে ৰাফা সীমান্তদি প্ৰেৰণ কৰিছে সাহায্য সামগ্ৰী। আনহাতে জৰ্ডানেও আকাশমাৰ্গেৰে ড্ৰপ কৰিছে চিকিৎসা সামগ্ৰী। ইজৰাইল আক্ৰমণৰ ফলত গাজাৰ আল চিফা চিকিৎসালয়ত 3টা শিশুৰ মৃত্যু। নিহত হোৱা আটাইকেইটা নৱজাতক আছিল বুলি প্ৰকাশ। উল্লেখযোগ্য যে গাজাৰ আল চিফা হস্পিটেলত ঘেৰি ধৰিছে ইজৰাইলী সেনাই। হামাছ সন্ত্ৰাসবাদী থকাৰ সন্দেহ হস্পিটেলখনত। হাজাৰ হাজাৰ স্থানচ্যুত পেলেষ্টাইনীয়ে আশ্ৰয় লৈছে হস্পিটেলত। গাজাৰ আল চিফা হস্পিটেলতো আশ্ৰয় লৈছে একাংশ পেলেষ্টাইনী নাগৰিকে, যাৰ বাবে ইজৰাইল ডিফেন্স ফৰ্চে ঘেৰি ধৰিছে হস্পিটেলখন। ইতিপূৰ্বে কেইবাখনো হস্পিটেলত আক্ৰমণ চলাইছে হামাছে। হামাছৰ সৈতে যুদ্ধৰ মাজতে ইজৰাইল আৰু ফিনলেণ্ডৰ মাজত চুক্তি। নাটোৰ সদস্য ফিনলেণ্ডক বিমান প্ৰতিৰক্ষা ব্যৱস্থা বিক্ৰী কৰিব ইজৰাইলে। এই সম্পৰ্কত এখন ঐতিহাসিক চুক্তি সম্পাদন কৰে দুয়োখন দেশে। $34 কোটি চুক্তি কৰে ইজৰাইল আৰু ফিনলেণ্ডে। ইফালে গাজাত ইজৰাইলৰ আক্ৰমণত শিশু নিহত হোৱা ঘটনা গৰিহণা। স্কটলেণ্ডৰ প্ৰধানমন্ত্ৰীয়ে ইজৰাইলক যুদ্ধবিৰতিৰ আহ্বান জনাইছে। হামাছৰ বিৰুদ্ধে তাৎক্ষণিক যুদ্ধবিৰতিৰ আহ্বান স্কটলেণ্ডৰ প্ৰধানমন্ত্ৰী হামছা ইউছেফৰ। যুদ্ধৰ মাজতে 12 নৱেম্বৰত ৰাফা সীমান্তৰ ক্ৰছিং পুনৰ মুকলি কৰা হয়। ইয়াৰ পিছতে ৰাফা সীমান্তদি পেলেষ্টাইনী নাগৰিকৰ এটা দল প্ৰৱেশ কৰে ইজিপ্তত। যোৱা 10 অক্টোবৰৰ পৰা দুদিনৰ বাবে বন্ধ আছিল ইজিপ্তৰ ৰাফা সীমান্তৰ গেট। সাধাৰণ নাগৰিকক মানৱ ঢাল হিচাপে ব্যৱহাৰ কৰিছে হামাছে। ইউৰোপীয় ইউনিয়নে যাৰ বাবে গৰিহণা দিছে হামাছ সন্ত্ৰাসবাদীক। একাংশ লোকক পণবন্দী কৰি হামাছে মানৱ ঢাল হিচাপে ব্যৱহাৰ কৰি আহিছে। এতিয়াও 240তকৈ অধিক লোক পণবন্দী হৈ আছে। ইজৰাইল হামাছ যুদ্ধ অতিক্ৰম কৰিলে 38 দিন। গাজাৰ আল চিফা হস্পিটেললৈ ইজৰাইল সেনাই যোগান ধৰিছে 300 লিটাৰ ইন্ধন। বিদ্যুৎ সংযোগ ধ্বংসপ্ৰাপ্ত হোৱাত ক্ষতিগ্ৰস্ত হৈছে হস্পিটেলখনৰ চিকিৎসা সেৱা। বহু লোকক জটিল অস্ত্ৰোপচাৰ কৰিব পৰা নাছিল ইন্ধনৰ অভাৱত। IDF-ৰ তথ্য অনুসৰি হামাছে হস্পিটেলত ইন্ধন যোগানত বাধা দিছে। গাজাৰ আল চিফা হস্পিটেলত ইন্ধন যোগানৰ ক্ষেত্ৰত বাধা প্ৰদান কৰিছিল, কিন্তু ইজৰাইলৰ সেনাই হামাছৰ বাধা অতিক্ৰম কৰি ইন্ধনৰ যোগান ধৰে। ছিৰিয়াত ইৰাণ সমৰ্থিত গোটৰ বিৰুদ্ধে আমেৰিকাৰ বিমান আক্ৰমণ। পূব ছিৰিয়াৰ 2টা স্থানত ইৰাণৰ সমৰ্থিত গোটৰ ওপৰত আক্ৰমণ। বিমানেৰে আমেৰিকাই আক্ৰমণ চলাই প্ৰশিক্ষণ শিবিৰ আৰু অস্ত্ৰ ভাণ্ডাৰত। সন্ত্ৰাসবাদীৰ কেইবাটাও গোপন ঘাটি ধ্বংস কৰে আমেৰিকাই। দীপাৱলী নিশা লখিমপুৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা। ৰহস্যজনক অৱস্থাত উদ্ধাৰ হ'ল 2জন যুৱকৰ মৃতদেহ। মৃত যুৱক দুজন চিৰঞ্জীৱ ৰাজখোৱা, বিকু দাস বুলি জানিব পৰা গৈছে। মৃত এজন যুৱক চিলভাৰ ক্ৰাষ্ট হস্পিটেলত কৰ্মৰত আছিল। ইয়াৰ পিছতে চিকিৎসালয়খনত প্ৰতিবাদ কৰে আত্মীয়। লখিমপুৰৰ চিৰঞ্জীৱ ৰাজখোৱা আৰু বিকু দাসৰ ৰহস্যজনক মৃত্যুক লৈ প্ৰতিক্ৰিয়া। চিৰঞ্জীৱ ৰাজখোৱাৰ মৃতদেহ লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ কাষত উদ্ধাৰ। আনহাতে বিকু দাসৰ মৃতদেহ চিপ্ত থকা অৱস্থাত উদ্ধাৰ হৈছে কলেজ চাৰিআলিৰ এটা বাসগৃহত। নিশা সুৰাবত্ত যুৱতীয়ে নগৰনাগতি কৰিলে। আৰক্ষীক জোৰোদৰ উৰণখেদত যুৱতীৰ বহুৱালি। আৰক্ষীৰ ইউনিফৰ্মৰ নাম ফলকো ছিঙি নিলে সুৰামত্ত যুৱতীয়ে। আৰক্ষীয়ে বাইক ৰখোৱাক লৈ তৰ্ক কৰে সুৰামত্ত যুৱতীয়ে। নিশা ড্ৰিংক এণ্ড ড্ৰাইভৰ তালাচীৰ সময়তে এই ঘটনা সংঘটিত হয়। 10 ডাউনিং ষ্ট্ৰীটত দেৱালী উদযাপন কৰিলে ইংলেণ্ডৰ প্ৰধানমন্ত্ৰীয়ে। চাকি জ্বলাই পোহৰৰ উৎসৱত চামিল হ'ল পত্নী আৰু দুই কন্যাৰ লগতে ব্ৰিটিছ প্ৰধানমন্ত্ৰী ঋষি সুনাক। প্ৰধানমন্ত্ৰী সুনাক ভাৰতীয় বংশোদ্ভৱ হোৱাৰ বিপৰীতে পত্নী অক্ষতা মূৰ্তি জন্মসূত্ৰে ভাৰতীয়।
হায়দৰাবাদৰ ৰাসায়নিক গুদামত সংঘটিত অগ্নিকাণ্ডত 9 নিহত ইতিমধ্যে উদ্ধাৰ অভিযানৰ বাবে দুটা দল প্ৰেৰণ কৰিছে প্ৰশাসনে চাৰি মহলীয়া অট্টালিকাৰ প্ৰথম মহলাত সংঘটিত হয় অগ্নিকাণ্ড হায়দৰাবাদৰ নামপল্লী অঞ্চলৰ বজাৰঘাটত এই ঘটনা সোমবাৰে সন্ধিয়া 6:15ৰ পিছত গুৱাহাটী উত্তৰ গুৱাহাটীৰ ফেৰী সেৱা বন্ধ এই কথা ঘোষণা কৰিছে জল পৰিবহণ বিভাগে গুৱাহাটী ঘাটৰ পৰা অন্তিমখন ফেৰী চলিব সন্ধিয়া 5:45 দীপাৱলী উৎসৱৰ বাবে বন্ধ থাকিব ফেৰী সেৱা ভাৰতীয় সেনাৰ চাউনীটো উদযাপন কৰিলে পোহৰৰ উৎসৱ দীপাৱলী এই দীপাৱলীত ভাগ ল'লে সেনাৰ নৰ্থ ৰেঞ্জৰ অধিনায়ক লেফটেনেণ্ট জেনেৰেল উপেন্দ্ৰ দ্বিবেদীয়ে সেনা জোৱানসকলৰ সৈতে জম্মু কাশ্মীৰত উপভোগ কৰে দীপাৱলী উত্তৰ প্ৰদেশৰ নয়দাত সংঘটিত হৈছে হিট এণ্ড ৰাণৰ ঘটনা গ্ৰেটাৰ নয়দাত এজন সুৰাপায়ী চালকে মহতিয়াই নিলে এজন লোকক পথৰ দাঁতিত পৰি থকা লোকজনক সুৰাপায়ী বাইক আৰোহীয়ে মহতিয়াই নিয়ে অৱশ্যে এই ঘটনাত লোকজনৰ প্ৰথম পি প্ৰাণ ৰক্ষা কৰে ইফালে দীপাৱলীৰ নিশা বেংগালুৰুত সংঘটিত হ'ল হিট এণ্ড ৰাণৰ ঘটনা বেংগালুৰুৰ কালেনা আগ্ৰাহাৰা অঞ্চলত মহতিয়ালে কেইবাজনো লোকক এখন তীব্ৰবেগী বাহনে মহতিয়াই নিয়াত কেইবাজনো লোক আহত তামিলনাডুত এটা নাহৰ পুতুকীৰ সন্ত্ৰাসত আতংকৰ সৃষ্টি তামিলনাডুৰ কুন্নুৰৰ ব্ৰুকলেণ্ডছ অঞ্চলত প্ৰৱেশ কৰি নাহৰ পুতুকীটোৱে এজন লোকৰ বাসগৃহত প্ৰৱেশ কৰা দৃশ্যবন্দী হৈছিল চি চি টিভি কেমেৰাত ইয়াৰ পিছতে আতংক বিয়পি পৰে অঞ্চলটোত নগাঁৱৰ কামপুৰ দৰঙিয়াল গাঁৱত নিশা অগ্নিকাণ্ড সোমেশ্বৰ নাথ নামৰ লোকজনৰ বাসগৃহত সংঘটিত হয় অগ্নিকাণ্ড এই অগ্নিকাণ্ডত এটা বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হোৱাৰ লগতে ভঁৰাল ঘৰৰো বিস্তৰ ক্ষতি উজনিত অব্যাহত আছে গৰুৰ চিণ্ডিকেট ৰাজ ভাইৰেল কল ৰেকৰ্ডিঙে উদঙি আছে গৰু চিণ্ডিকেটৰ প্ৰকৃত সত্য নিজকে বিজু বুলি পৰিচয় দিয়া ব্যক্তিজনৰ গৰু ব্যৱসায়ীৰ সৈতে ফোন ৰেকৰ্ডিং ভাইৰেল গৰু ভৰ্তি বাহন পাৰ কৰোৱাৰ নামত বাৰ্তালাপৰ অডিঅ' ভাইৰেল কৰ্ণাটকৰ উডুপীৰ গংগুলীত সংঘটিত হৈছে অগ্নিকাণ্ড উডুপীৰ গংগুলী বন্দৰত ৰখাই থোৱা কেইবাখনো নাৱত জুই লাগে কি কাৰণত অগ্নিকাণ্ড সংঘটিত হ'ল সেয়া জানিব পৰা হোৱা নাই অগ্নিনিৰ্বাপক বাহিনীয়ে পাছত নিৰ্বাপন কৰে জুই এই ভয়ংকৰ জুইত জাহ হ'ল 7খনকৈ নাও দিল্লীৰ বায়ু প্ৰদূষণে ভয়াৱহ ৰূপ লোৱাৰ পিছতে বৈঠক পৰিৱেশ মন্ত্ৰী প্ৰদূষণ সম্পৰ্কত অনুষ্ঠিত হয় এখন পৰ্যালোচনা বৈঠক দিল্লীৰ পৰিৱেশ মন্ত্ৰী গ্ৰেফৰ নিয়মৰ অধীনত প্ৰদূষণ আইন বলবৎ থকাৰ কথা প্ৰকাশ কৰে মন্ত্ৰীগৰাকীয়ে BS3 বাহন চলাচলত নিষেধাজ্ঞা চৰকাৰৰ নগাঁৱৰ কঠীয়াতলীৰ ৰেংবেগত আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছসহ দুজন লোক আটক গণেশ থাৱাৰৰ পৰা আটক দুই ড্ৰাগছ সৰবৰাহকাৰী ধৃত লোক দুজন কাৰ্বি আংলঙৰ পাপু দাস আৰু বুদ্ধিমান তামাং নৰূপ পাব ৰঙিয়াৰ ঐতিহাসিক তৰণী হৰি মন্দিৰৰ সভাগৃহত প্ৰায় 10 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'ব নতুন সভাগৃহত সোমবাৰে নতুন সভাগৃহৰ আধাৰশিলা স্থাপন কৰিলে ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা দেশী বিদেশী পৰ্যটকৰ বাবে বিশ্বনাথৰ পৰা আৰম্ভ হ'ল নদী পৰ্যটন এতিয়াৰে পৰা বিশ্বনাথ ঘাটৰ পৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিব পাৰিব পৰ্যটকে নদীৰ মাজৰ পৰাই পৰ্যটকে চাব পাৰিব কাজিৰঙাৰ মোহনীয় ৰূপ বিশ্বনাথ ঘাট ৰেঞ্জৰ পৰা ফেৰীৰে কাজিৰঙা দৰ্শনৰ আনুষ্ঠানিকভাৱে মুকলি বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰে মুকলি কৰে উত্তৰ পাৰৰ নদী পৰ্যটন বিশ্বনাথ ঘাটৰ পৰা কাজিৰঙাৰ কেটেং চাপৰিলৈকে ফেৰীৰে নিয়া হ'ব পৰ্যটকক শিৱসাগৰৰ আহোম গাঁৱত বৰশীত মাছ ধৰা প্ৰতিযোগিতাৰ আয়োজন প্ৰগতি আত্মসহায়ক গোটৰ উদ্যোগত আয়োজন কৰা হয় প্ৰতিযোগিতাখন অৰুণাচল নাগালেণ্ড আদি ৰাজ্যৰ প্ৰায় 450গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে ধনতেৰাছৰ সময়ত অসমত বিক্ৰী হ'ল 100 কোটিৰ অধিক টকাৰ অলংকাৰ এই কথা প্ৰকাশ কৰিছে ইণ্ডিয়া বুলিয়ন এণ্ড জুৱেলাৰ্ছ এছ'চিয়েশ্যনে এদিনতে বিক্ৰী হ'ল 70 কেজি সোণ আৰু 300 কেজিৰো অধিক ৰূপ গুৱাহাটীতে বিক্ৰী হ'ল 30 কেজিৰো অধিক সোণ শিলচৰৰ বেৰেংগাত সংঘটিত পথ দুৰ্ঘটনাত মৃত্যু এজন নৱম শ্ৰেণীৰ ছাত্ৰৰ এখন দ্ৰুতবেগী টাটা পাঞ্চ বাহনে মহতিয়াই নিয়া ছাত্ৰজনক ঘটনাস্থলীতে মৃত্যু ঘটে কাবুল হুছেইন বৰভিয়া নামৰ ছাত্ৰজনৰ দুৰ্ঘটনা সংঘটিত কৰা বাহনখনৰ চালকে সুৰাপান কৰি আছে ভূপেন বৰা নন ছিৰিয়াছ পলিটিচিয়ান সেইবাবেই তেওঁ ইলেকশ্যনত হাৰে দলৰ পৰা মানুহ গুচি গ'লেও তেওঁৰ একো আহে নাযায় ভূপেন বৰাৰ লক্ষ্য কেৱল সভাপতিৰ আসনখন এই মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকা ডবকা চহৰত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে ডবকা চহৰৰ 5 নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত জাহ যায় 3 মিয়া মিলাদ উদ্দিন লুটুমিয়াসহ 6টাকৈ পৰিয়ালৰ বাসগৃহ শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হয় অগ্নিকাণ্ড হোজাত হাপানী ৰোগৰ ঔষধ নিবলৈ এজন লোকৰ ঘৰত ভিৰ কৰিছে ৰাইজে সুধাংশু দেৱনাথ নামৰ লোকজনৰ ঘৰত হাপানীৰ ঔষধ প্ৰদান কৰি আহিছে সোমবাৰে মাজনিশাৰ পৰা ভিৰ কৰিছেহি একাংশ লোকে বিজ্ঞানৰ যুগতো একাংশ লোকৰ অন্ধবিশ্বাসৰ এই কাৰ্য সমালোচনা ছত্তীশগড়ৰ নিৰ্বাচনী প্ৰচাৰ সভাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী বিজয় সংকল্প মহাৰেণীত অংশগ্ৰহণ কৰি কংগ্ৰেছক তীব্ৰ সমালোচনা 5 বছৰ ধৰি লুটপাত চলোৱা কংগ্ৰেছক এইবাৰ বিদায় দিবলৈ আহ্বান ৰাইজক ছত্তীশগড়ত কংগ্ৰেছৰ বিদায়ৰ কাউণ্টডাউন আৰম্ভ বুলি কয় প্ৰধানমন্ত্ৰীজনে যুৱতীৰ গাত হাত দি ৰঙাঘৰৰ আলহী সেনা জোৱান মহানগৰীত চলন্ত টেম্পত যুৱতীৰ শালীনতা হানিৰ চেষ্টা সেনা জোৱানজনে সুৰাপান কৰি থকাৰ অভিযোগ যাদুকৰী আৰক্ষী চকীত এজাহাৰ দুই ভুক্তভোগী যুৱতী
মহানগৰীৰ জলকবাৰী সেনাজোৱানৰ জঘন্য কাণ্ডক সকলোৱে ধিক্ষাৰ দিছে। চলন্ততে পৰ্যৱতীৰ শালীনতা হানিৰ চেষ্টাক লৈ প্ৰতিক্ৰিয়া হৈছে। অভিযুক্ত সেনাজোৱান দীপক সিঙৰ ঘৰ মধ্যপ্ৰদেশত জালুকবাৰীৰ পৰা এ এচ লৈ চলাচল কৰা টেম্পতে ঘটনা। লোকজনে সুৰাপান কৰি থকাৰ অভিযোগ। বিধায়ক আবাসত গুলীচালনাৰ পিছতে নিৰাপত্তাহীনতাত ভুগিছে বিৰোধী বিধায়ক। ঘটনাটো পুৰণি হ'ব পাৰে বুলি শংকা প্ৰকাশ বিধায়ক দেৱব্ৰত শইকীয়াৰ। চিচিটিভিৰ নামত চৰকাৰে ফুলদানি লগাই থৈছে বুলি তেওঁ মন্তব্য কৰে। ৰাজ্যত পুনৰ ডাইনী সন্দেহত মহিলাক হত্যাৰ ঘটনা। সুৰা সেৱন কৰাই হত্যা কৰিলে এগৰাকী মহিলাক। এই ঘটনা সংঘটিত হৈছে গোচাইকৰ ভোগজোৰা চহৰপুৰ গাঁৱত। মৃত মহিলাগৰাকীৰ নাম মাৰ্চিলা মুৰ্মু। চলমান খানৰ ছবি চলি থকাৰ সময়তে চিনেমা হলৰ ভিতৰতে ফটকা ফুটালে চলমানৰ অনুৰাগীয়ে। চলমানৰ শেহতীয়া ছবি টাইগাৰ 3 মুক্তি দিনা এই ঘটনা। নিশা মহানগৰীত সংঘটিত হ'ল ভয়ংকৰ পথ দুৰ্ঘটনা। পথ দুৰ্ঘটনাত থিতাতে মৃত্যু হ'ল এজন যুৱকৰ। দিছপুৰৰ বিধায়ক আবাসত গুলীচালনাৰ ঘটনাৰ আন এক ৰহস্য। শিৱ ব্লকৰ তলত থকা এটা ফুলৰ টাবু অন্তৰ্ধান হৈছে। ডিব্ৰুগড়ৰ চিলিং চাপৰিত ৰহস্যজনক ঘটনা। অগ্নিদগ্ধ হৈ সংকটজনক অৱস্থাত চিকিৎসাধীন এগৰাকী মহিলা। জীৱন্ত গছৰ বুকুত বৰ অসমৰ পিতৃপুৰুষ চাউলুং চুকাফাক অংকন। গছৰ বুকুত জীৱন্ত ছবি আঁকি চৰ্চাত শিৱসাগৰৰ এজন যুৱক। কংগ্ৰেছ চৰকাৰ আহিলে চাহ শ্ৰমিকৰ মজুৰি 365 টকাকৈ দিয়া হ'ব। নলক্ষ্মী আঁচনিৰ অধীনত ধন দিব মহিলাক। উত্তৰাখণ্ডত সংঘটিত টানেল দুৰ্ঘটনা সন্দৰ্ভত সংবাদমেল মুখ্যমন্ত্ৰী পুষ্কৰ সিং ধামীৰ। চিল্কেৰা সুৰংগৰ ভিতৰত এতিয়াও 40 জন লোক আবদ্ধ। মেৰাপানীৰ 2 ড্ৰাগছ সৰবৰাহকাৰী আৰু 1 পালচাৰ বাইক জব্দ। ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছ। মানকাছৰ হুকছৰ আৰক্ষীৰ জোৱাৰীৰ বিৰুদ্ধে অভিযান। দীপাৱলী নিশা আৰক্ষীৰ অভিযানত 12 জোৱাৰীসহ জব্দ জুৱাখেলৰ সামগ্ৰী। গাজাত শৰণাৰ্থীসকলৰ মাজত অৱৰ্ণনীয় পৰিস্থিতি। ইজৰাইলৰ বোমাবৰ্ষণৰ পৰা ৰক্ষা পাবলৈ পলায়ন কৰিছে আন ঠাইলৈ এইসকল লোকে। আৰু ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীক লক্ষ্য কৰি হিজবুল্লাহ সন্ত্ৰাসবাদীয়েও ৰকেট নিক্ষেপ কৰিছে। লেবানন সীমান্তৰ পৰা অহৰহ নিক্ষেপ কৰিছে ৰকেট আৰু মৰ্টাৰ।